তৃতীয়টো কাৰ্যকালৰ বাবে ডিমাহাস পৰিষদৰ মুখ্য কাৰ্যবাহীৰ আসনত বহিল দেৱলাল গাৰ্লোচা। ত্ৰয়োদশ ডিমাহাস স্বায়ত্তশাসিত পৰিষদৰ চি ই এম হিচাপে শপত ললে দেৱলাল গাৰ্লোচাই। পাৰ্বত্য জিলাৰ জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসে চি ই এম গাৰ্লোচাক নিজৰ মাতৃভাষা ডিমাহাসতে পাঠ কৰোৱালে শপত বাক্য। উল্লেখযোগ্য যে 2016 চনত মাথো 32 বয়সত বিজেপি শাসিত পাৰ্বত্য পৰিষদৰ চি ই এমৰ দায়িত্ব লাভ কৰিছিল। 7 বছৰ নিজৰ আসন অটুট ৰাখি এইবাৰ তৃতীয়টো কাৰ্যকালৰ দায়িত্ব পালন কৰিবলৈ আগবাঢ়িছে গাৰ্লোচা। পাৰ্বত্য জিলাৰ সামগ্ৰিক উন্নয়নত গুৰুত্ব দিয়াৰ উপৰিও শিক্ষা, পথ আৰু পৰ্যটনত অধিক গুৰুত্ব আৰোপ কৰাৰ প্ৰতিশ্ৰুতি দিলে গাৰ্লোচাই। কলে অহা 15 দিনৰ ভিতৰত গাৰ্লোচাই গঠন কৰিব পৰিষদৰ কেবিনেট। ডিমাহাসাও কা জনতা হমকো বিশ্বাস কৰকে ভোট ডালা আৰু হমকো 5 সাল কে লিয়ে ফিৰ সে সেৱা কৰনে কে লিয়ে মৌকা দিয়া হে। হম আশা কৰতা লাষ্ট 7 ইয়াৰ্স 8 ইয়াৰ্স মে জো হম কাম কিয়া উচছে আৰু ভি আচ্ছা কাম কৰেগা আৰু দেশ কা আসাম কা জো পেলে ইলেকশন ম্যানিফেস্টো মে ভি হম বোলা হে কি আনে ওয়ালা দিন মে আসাম মে আচ্ছা শীর্ষ মে হম লোক 1 নম্বর মে লেখে জানে কে লিয়ে কোশিশ মে রহেগা হর শীর্ষ মে আৰু এই জো মৌকা হম পানী মে আগ মে জানা নাই দেগা হম লোক পুরো দিল লগা কে কাম করেগা। হাফলংৰ পৰা পংকজ কুমাৰ দেৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।